নাচি নাচি জিকি যাব নেকি গৌরব গগৈ। নির্বাচনী প্রচার সভার মাজতেই গৌরব গগৈর ঝুমুর নৃত্য। চামগুৰিত নির্বাচনী সভাত এনেদরে নৃত্যত মগন হল সাংসদ গৌরব গগৈ। গৌরব গগৈর সমানে সমানে নাচত ভাগ ললে চামগুৰিৰ বিধায়ক ৰকিব হুছেইনে। পিছে গৌরব ৰকিৰ এই আনন্দ বেছি সময়লৈ নিতিকিল, কাৰণ ৰুষ্ট প্ৰকৃতিয়ে গৌরবৰ সভাত দিলে বিধি পথালি। ধুমুহা বৰষুণত মূৰত চকি লৈ প্ৰাণ ৰক্ষাৰ চেষ্টা সাধাৰণ ৰাইজৰ। সভা সম্পূৰ্ণ নহল, তথাপিও গৌরব গগৈৰ দাবী দুগুণ ভোটত জয়ী হব হেনো এইবাৰ নিৰ্বাচনত। আজি এই বতৰৰ ভিতৰত যে ইমান হাজাৰ হাজাৰ মানুহ গোট খাইছে, প্ৰমাণ কৰিছে কংগ্ৰেছ দলৰ স্থিতি কিমান শক্তিশালী আৰু বিজেপি দলৰ স্থিতি কিমান দুৰ্বল। তেওঁলোকৰ জিলাৰ ভিত্তিত মিটিঙত মানুহে গোট খোৱা নাই, আজি তেওঁলোকে অকলে প্ৰাৰ্থী দিবলৈ তেওঁলোকে সাহস নাই, আজি তেওঁলোকে অগপৰ লগত হাত মিলাবলৈ হৈছে। ইফালে কলিয়াবৰত মণিমাধৱ মহন্তৰ প্ৰচাৰ চলাবলৈ অহা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কটাক্ষ ৰকিবুল হুছেইনৰ। ৰকিবুল হুছেইনৰ মন্তব্য, হিমন্ত বিশ্বই হেনো সূতাবলত হাৱা ভৰাই আছে। এই হিমন্ত বিশ্ব শৰ্মাই পঞ্চায়ত নিৰ্বাচনত এ জি পি দলক পাম নোহোৱা ফুটবল বুলি কৈছিল, ফুটা ফুটবল। আজি ফুটা ফুটবলত পাম দিছে, তাৰমানে ইফালে পাম গৈ আছে। ৰিপুণ বৰাৰ মন্তব্য, হিমন্ত বিশ্বৰ সভাত নহল হেনো 5,000ৰো মানুহ। এইখন হৈছে এটা ব্লকৰ 11খন পঞ্চায়তৰ সভা, আৰু এই 11টা পঞ্চায়তৰ সভাত 20,000 মানুহ, আৰু হিমন্ত বিশ্বৰ বিজেপিৰ সভা কলিয়াবৰ গোটেই লোকসভা সমষ্টিৰ বিভিন্ন ঠাইৰ পৰা মানুহ হৈছে, আৰু মানুহ তাত 3,000 পৰা 3,500 হৈছে। গতিকে এইটোৱেই এই সংখ্যাটোৱেই ঠিক কৰিছে যে ৰাইজ কোনফালে আছে। কিন্তু নিজৰ দলৰ সভাত কিমান মানুহ হ'ল সেয়াহে নকলে ৰিপুণ বৰাই। হেলিকপ্টাৰ চাবলৈ অহা কিছু লোকক আৰু কেইশমান কংগ্ৰেছীৰ বাহিৰে গৌৰৱৰ নিৰ্বাচনী সভাত কিমান মানুহ হৈছিল তাৰ হিচাপ নকৰিলে ৰিপুণ বৰাই। চামগুৰিৰ পৰা কৃষ্ণ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট।